হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। মই আজি এখন কণী ৰেচিপি বনাইছোঁ। কণী ৰেচিপিখন বনাবলৈ মই লৈছোঁ এটা মিক্সিত পিচিবলৈ ধনিয়াৰ পাত আৰু পিঁয়াজ আৰু বিলাহী দুটা, আৰু মই কণী তিনিটা আগতে বইল কৰি ৰাখিছোঁ। এয়া ভিডিঅ'ত দেখুওৱা ধৰণে মই পিঁয়াজ দুটা সৰু সৰু লৈছোঁ আৰু বিলাহী টুকুৰা টুকুৰকৈ কাটি লৈছোঁ মিক্সিত পিচিবৰ কাৰণে। বিলাহী দুটাৰ লগত মই দুই টুকুৰা নহৰু দি দিছিলোঁ আৰু নিমখো মোক যিখিনি প্ৰয়োজন সেইখিনি দি দিছিলোঁ, মই ইয়াত দেখুওৱা নহ'ল। মই এতিয়া কেৰাহীখনত তেল গৰম হ'ব দি দিছোঁ। কেৰাহীখনত তেল গৰম হোৱাৰ লগে লগে মই কণী তিনিটা অলপ ভাজি ল'ম আৰু হালধি পাউডাৰ অলপ দি দিছোঁ দেখিবলৈ যাতে ধুনীয়া হয়। মোৰ এতিয়া ধুনীয়াকৈ তিনিওটা কণী ভাজি হৈ গ'ল। গৰম হৈ থকা তেলখিনিতে মই একেলগে বিলাহীৰ পেষ্টটো দি দিছোঁ আৰু তাত মই জিৰা গুড়ি অলপ, হালধি গুড়ি অলপ দি দিছোঁ। এইখিনি অলপ লৰাই কিনে মই তাত পানী অলপ দি দিম আৰু মই গ্ৰেভি বনাম যিহেতু বেছি পানী দিয়াৰ প্ৰয়োজন নাই, অলপ পানী দিলে হৈ যাব আৰু ধুনীয়াকৈ উতলিব দিম। মই মোৰ আঞ্জাখন স্পাইচি বনাব চেষ্টা কৰিছোঁ যদিও মই তাত জলকীয়া দিয়া নাই, কাৰণ মোৰ সৰু ছোৱালী এজনী আছে। আপোনালোকে যদি জ্বলা খাই ভাল পায় তেতিয়াহ'লে তাত জলকীয়া আপোনাক প্ৰয়োজন অনুসৰি দি দিব পাৰে। কম সময়ৰ ভিতৰতে মোৰ ধুনীয়া আঞ্জা এখন ৰেডি হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ'টোত চাই সঁচাকৈ ভাল লাগে তেতিয়াহ'লে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। আঞ্জাখন মোৰ ধুনীয়াকৈ উতলিলে। এতিয়া মই তাত টমেটো চচ অলপ দিম আৰু চয়া চচ অলপ দিম খাবলৈ, যাতে মোৰ আঞ্জাখন অলপ বেলেগ টেষ্টি হয়। টমেটো চচ আৰু চয়া চচ দিয়াৰ পিছত এতিয়া মই আঞ্জাখনত তিনিওটা কণী ভাজি থৈছিলোঁ আৰু মাজেৰে দুফাল কৰি লৈছিলোঁ আৰু সেই তিনিওটা কণী মই এতিয়া তাত দি দিছোঁ। দিয়াৰ পিছত অলপ সময় গেছত ৰাখি কিনে মই গেছটো অফ কৰি দিম আৰু মোৰ এয়া ধুনীয়া টেষ্টি স্পাইচি কণী ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে ঘৰত। আৰু ধনিয়া পাত মই একেলগে টমাটৰ লগত পিছতেই দি দিছিলোঁ, গতিকে পিছত মই এনে দুই এটা পাত ওপৰত দিবও পাৰোঁ। কিছুমানে হয়তো বেয়াও পায় বেছি ধনিয়া, গতিকে নিদিবও পাৰে। কেনে পালে মোৰ ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি মোক জনাব নাপাহৰিব। যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো আপোনালোকে
সকলোৱে আদৰেৰে গ্ৰহণ কৰিব বুলি মই আশা কৰিলোঁ। থেংক ইউ, বাই বাই, চি ইউ।